চিনেমাৰ শ্বুটিঙত নহয় শাওনৰ পথাৰত ভূঁই ৰোৱাত ব্যস্ত বিধায়িকা। চাদৰ মেখেলা পিন্ধি হাতত কঠীয়া লৈ এজাক ৰোৱনীৰ সৈতে পথাৰত আঙুৰলতা ডেকা ৰুলে শাৰী শাৰীকৈ কঠীয়া। শনিবাৰে কৃষি বিভাগৰ উদ্যোগত কঠীয়া বিতৰণ অনুষ্ঠানত উপস্থিত থাকে বিধায়িকা আঙুৰলতা। এশ হেক্টৰ কৃষিভূমিৰ বাবে ৰঞ্জিত চাহবেগ নামৰ ধানৰ কঠীয়া বিতৰণ কৰে বিধায়িকাগৰাকীয়ে। গাঁৱৰ ৰোৱনীৰ লগত দৌলগুৰি পথাৰত ভূঁই ৰুই কৃষকক যোগালে প্ৰেৰণা। য'ত আমাৰ কৃষকসকলে সপোন হৈছে খেতি পথাৰত, যিবিলাক ঠাইত খেতি নষ্ট হৈছে সেই ঠাইবিলাকো নতুনকৈ কঠীয়া দি তেওঁলোকৰ সপোন নচাৰ ক্ষেত্ৰত আমাৰ চৰকাৰে সহায় সহযোগ আগবঢ়াইছে। আৰু আজি আমি বটদ্বাৰ সাতৰিজান অঞ্চলত যিসকল কৃত্ৰিম বানপানীৰ কাৰণে খেতি পথাৰ নষ্ট হৈছিলে সেই ঠাইডোখৰত আজি আমি কঠীয়া বিতৰণ কৰোঁ, আৰু লগতে আমি একেলগে কঠীয়া ৰুওঁ। আজি সমূহ আমাৰ যিসকল মহিলা আছে, আমাৰ ইয়াতে বহুকেইগৰাকী খেতিয়ক আছে, যথেষ্ট আদৰ্শৱান খেতিয়ক আছে, তেখেতসকলৰ লগ লাগি আমি তেখেতসকলক এটা অনুপ্ৰাণিত কৰাৰ কাৰণে বা আত্মবিশ্বাস গঢ় তোলাৰ ক্ষেত্ৰত আজি এটা ব্যৱস্থা গ্ৰহণ কৰোঁ। আনহাতে বানাক্ৰান্ত ৰাজ্যৰ কৃষি বিভাগৰ অধীনত এশ হেক্টৰ কৃষিভূমিৰ বাবে চল্লিছ কুইণ্টল কঠীয়া আৰু এশ হেক্টৰ কুইণ্টল কেঁচুসাৰ যোগান ধৰা হ'ব। এটা ডেমনষ্ট্ৰেশ্যন আছিলে আমাৰ প্ৰদৰ্শনমূলক খেতি, আমাৰ এশ হেক্টাৰ যিটো গ্ৰীণ গ্ৰীণ ৰেভলিউশ্যন ইন ইষ্টাৰ্ণ ইণ্ডিয়া, তাৰ আমাৰ এটা হাইব্ৰিড মানে হাইলিং ভেৰাইটি আমি পেডি কৰিছোঁ সেইটো ইয়াত। ইয়াত আমাৰ এশ হেক্টাৰ আছে চল্লিছ কুইণ্টেল ধান আৰু এশ সত্তৰ কুইণ্টেল আমাৰ ভাৰ্মি কম্পষ্ট। তাৰ লগত আমি কঠীয়া পেলাইছিলোঁ এবাৰ নগাঁও ডিষ্ট্ৰিক্টত বানাক্ৰান্ত অঞ্চলৰ কৃষকৰ কাৰণে এশ পঞ্চাছ হেক্টাৰ মাটিত আমি কঠীয়া পেলাইছিলোঁ। বিভিন্ন জেগাত আমাৰ কঠীয়া আছে, বৰ্তমানে কৃষকসকলে কঠীয়া লৈ আছে তাৰপৰা। আৰু আজি বাইদেউ আমাৰ বিধায়িকা বটদ্বাৰ বিধায়িকা আঙুৰলতা বাইদেউ আজি কঠীয়া বিতৰণ কৰিছে ইয়াত। উল্লেখ্য যে পূৰ্বাঞ্চলৰ সেউজ বিপ্লৱ আঁচনিৰ অধীনত শালি ধানৰ ৰঞ্জিত চাহবেগ নামৰ উন্নত ধানবিধ বানপানী হোৱা ঠাইত বৰ উপযোগী। লগতে পোন্ধৰ দিন পানীৰ তলত থাকিলেও এই ধানবিধৰ নহয় কোনো ক্ষতি। বটদ্বাৰৰ পৰা প্ৰাঞ্জল বৰা, ৰিপৰ্ট।